নমস্কার বন্ধুসকল, এইখন হেপাহৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। নজনাতে জনা আৰু নেদেখাটো চোৱাৰ হেপাহেৰে মই আজি উপস্থিত হ'লোহি মৰিগাঁও জিলাত ধৰমতলত। আচলতে মই যোনবেলি মেলা চাবলৈ আহিছিলোঁ আৰু মেলা চাবলৈ আহি প্ৰথমতে ভাবিলোঁ আমচৈ হৈ যেতিয়াকৈ ঘৰলৈ উভতি যাম আৰু ওচৰতে দেখিলোঁ এখন হৰ্ণবিল উদ্যান। এই ৰাস্তাটোৱে অহা যোৱা কৰি থাকোঁতে উদ্যানখন দেখিয়ে থাকোঁ, যদিও কেতিয়াও সোমোৱা মানে সৌভাগ্য হোৱা নাই। আজি ভাবিলোঁ অকণমান হাতত যিহেতুকে সময়ো আছে এপাক উদ্যানখনৰ ভিতৰলৈ সোমাই যাওঁ, ময়ো চাওঁ লগতে আপোনালোককো দেখুৱাওঁ। প্ৰথমতে ইয়াত দেখুৱাইছোঁ এইটো টিকট কাউণ্টাৰ, আৰু টিকট কাউণ্টাৰত খুব সুন্দৰকৈ জাননী লিখা আছে। ইয়াৰ দ্বাৰা জনোৱা হয় যে স্কুলীয়া ইউনিফৰ্ম পৰিধান কৰি অহা ছাত্ৰ ছাত্ৰীক পুৱা 9 বজাৰ পৰা আবেলি 3:30 বজালৈ প্ৰৱেশ কৰা নিষেধ। এইটো সুন্দৰ কথা, কিয়নো স্কুলীয়া বহু ছাত্ৰ ছাত্ৰীয়ে স্কুলীয়া ইউনিফৰ্ম পিন্ধি ক্লাছ নকৰি তেওঁলোক আহি ইয়াতে মানে সময় পাছ কৰা দেখা যায়। গতিকে এইটো এটা খুব সুন্দৰ জাননী দিছে। আৰু এটা কথা, ইয়াতে যিটো এণ্ট্ৰি ফিজটো আছে 10 টকা প্ৰাপ্তবয়স্কৰ বাবে, আৰু গাড়ী টু হুইলাৰ ফ'ৰ হুইলাৰ বাবে 10 টকা, টু হুইলাৰ বাবে 5 টকা। আৰু গেটৰ সন্মুখতে খুব সুন্দৰকৈ ৱেলকাম লিখা আছে, এইটো হ'ল আমাৰ অসমৰ এশিঙীয়া গড় চাওক। আৰু লগতে এইটো ধনেশ পক্ষী ধুনীয়াকৈ এইটো গেটখন বনাইছে, মানে অকণমান ৰং বৰণ কৰি থোৱা যদিও ৰাস্তা দি যথেষ্ট ধূলি হয়তো, গতিকে অকণমান ম্লান পৰা যেন অনুমান হৈছে। আহক আমি ভিতৰলৈ যাওঁ আৰু পাৰ্কখনৰ ভিতৰতনো কি কি আছে চাওঁগৈ। বন্ধুসকল, ক্ৰমান্বয়ে মই ভিতৰলৈ বুলি সোমাই আহিছোঁ। ইয়াতে সুন্দৰ এখন ফলকত লিখা আছে, এখন কোনে বনাইছে, হনাৰবল চিফ মিনিষ্টাৰ অফ আছাম শ্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই 7/7/2018। প্ৰথমতে ইয়াৰ ঊল সূতাৰ চুৱেটাৰ দেখিছোঁ, আৰু আমাৰ কাৰ্বিসকলৰ মাফলা, বিভিন্ন জাতি জনজাতীয় মানে সাজ পোছাক ৰাখিছে। নামটো দিছে ব্ৰঞ্জ সৃষ্টি। আৰু ইয়াৰ চাওক আমাৰ থলুৱা বস্তু, বাঁহৰে নিৰ্মিত আচবাব, সৰু এ চালনী, এখন হ'ল ডলা। বন্ধুসকল, মই অলপ আগতে নামটো ক'লোঁ, কিন্তু এইবাৰ নামটো নকওঁ। কোনে কোনে জানে এই চৰাইবিধৰ নামটো জনাবচোন মোক কমেণ্ট কৰি। তাৰপিছতে এই খালৈ, সৰু খালৈ, ভাল লাগিছে না দেখি, ভাল লাগিছেনে বাৰু? তাৰপিছত বাঁহৰে নিৰ্মিত এয়া আমি ঘৰত ব্যৱহাৰ কৰিব পৰাকৈ, পাকঘৰত বা টেবুলত ধুনীয়াকৈ সজাই, ডাইনিং টেবুলত সজাই থ'ব পৰাকৈ খুব সুন্দৰকৈ বনাই থোৱা হৈছে। আপোনাৰ মুখৰ পৰা জানিব খুজিম, আমাৰ এইটো কাৰ্বিসকলৰ নহয়নে, তিৱাসকলৰ হয়, কিমান দাম এইটো প্ৰাইচটো? 2000 টকা। এইটো কি নাম বুলি কয়? টাগলা, টাগলা, হয় হয়, এয়া আমাৰ অসমীয়া ঘৰতে বোৱা গামোচা চাগে, নহয়নে, শালত বোৱা। আৰু বন্ধুসকল, মই এটা কৈ থওঁ, আজিকালি আমাৰ বজাৰতো যথেষ্ট মেচিনত বোৱা গামোচা পোৱা যায়, আৰু বহুতে মেচিন বোৱা গামোচাবোৰ উপহাৰ দিয়ে। কিন্তু আমাৰ ঘৰত বোৱা গামোচাবোৰ কাৰোবাক উপহাৰ দিবলৈ বা নিজেও হ'লেও ব্যৱহাৰ কৰিবচোন, তেতিয়া আমাৰ সেই থলুৱা শিপিনীসকলেও ইয়াৰ উচিত মূল্যটো পাব বুলি মোৰ অনুমান হয়, ভাৱ হয়। ইয়াৰ ঘৰতে বোৱা চাদৰ নহয় জানো, চাদৰবোৰৰ দাম 250, খুব ধুনীয়া। আমাৰ ঘৰতে বোৱা, আজিকালিতো ঘৰত বোৱা কাপোৰ মানুহে নিপিন্ধাই হ'ল, তথাপি প্ৰদৰ্শনীমূলকভাৱে চাবলৈ আহি খুব ভাল লাগে কেতিয়াবা। এতিয়া বন্ধুসকল, ইয়াৰ পিছত যাওঁ বাহিৰৰ কিছু দৃশ্যাংশ চাবলৈ। মই বাৰু একো কিনা নাই, কিন্তু অকণমান পিন্ধিকৈ চাওঁ আহল বহলকৈ। বন্ধুসকল, ইয়াতে লিখা আছে, অসম আমাৰ ৰূপহী গুণৰো নেশেষ, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দিশ। বাক্যটোৰ লগত একদম খুব সুন্দৰ এটা দৃশ্যৰাজি ইয়াত ফুটাই তোলা হৈছে, খুব ভাল লাগিলে। আৰু খুব চাফ চিকুণকৈ ৰাখিছে জেগাবোৰ, খুব পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিছে, সেইকাৰণে ভাল লাগে। আৰু এইফালে যে একদম ৰঙা ৰঙা ফুলবোৰ যে ফুলিছে, খুব ভাল লাগিল। কিন্তু চাওক বন্ধুসকল, মোৰ বেটেৰী ইতিমধ্যে কমি গৈছে, তথাপি মই পাৰ্কখন দেখুৱাইছোঁ। এখন হৰ্ণবিল উদ্যান খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে উদ্যানখন, আৰু গছৰ মুহাত মানে সদৃশ, এইটো ঠিক কংক্ৰিটৰে বনাইছে, কিন্তু গছৰ মুহা সদৃশ কৰি আমাৰ এশিঙীয়া গড়, মানুহ আৰু হৰিণ এনেকৈ ধুনীয়াকৈ হেৰি কৰিছে, চাওকচোন। মানে আপুনি এই পাৰ্কখনলৈ আহি এক প্ৰশান্তি অনুভৱ কৰিব। আপোনাৰ বন্ধুৰ সৈতে যদি আহে বা আপোনাৰ পত্নীৰ সৈতে যদি আহে, এই পখিলা চকীকেইখনত বহি আপুনি আৰাম ল'ব পাৰিব। চাওকচোন কি সুন্দৰকৈ বনাইছে। আৰু সন্মুখত চাওক
মানে ফুলবোৰ খুব সুন্দৰকৈ ফুলিছে বা এইবোৰ কি ফুলৰ গছ মই নাজানো খুব সুন্দৰকৈ কাটি থৈছে আৰু ইমান ধুনীয়াকৈ পৰিষ্কাৰ কৰি মানে ৰাখিছে বাগিচাখন মানে মোৰ ভাষাৰে বৰ্ণনা কৰিব হয়তো নোৱাৰে মই মানে ফুলৰ মাজে মাজে লনৰ মাজে মাজে ঘূৰিহে ফুৰিছোঁ এখন এখন গেট চাওক মানে জানো চাৰিজোপা গছৰ ওপৰেদি এনেকৈ মানে লতা ফুলজোপা এনেকৈ বগাই গৈছে এইজোপা লতা ফুলে কয়নে যা চুঙা ফুলে কয় মই ভালকৈ নাজানো নাহৰ ফুলা বতৰতে মোক পাখিলাহি ইয়াৰ মাজত কোনে আহি আজি গগনা বজায় মানে গানটো গাব নাজানোৱেই তথাপি ফুলৰ মাজত থাকি ফুলবোৰৰ সৈতে কথা পাতিব ফুলবোৰক দেখি কিবা গুণগুণাই দিব মন গ'ল সেয়েহে গুণগুণালোঁ কিন্তু মোৰ যিটো গলা এটা মস্ত প্লাষ্টিকৰ নলা দিয়ে গান মই জেনেৰেলি নেগাওঁ গালে বৰ বেয়া শুনে গতিকে মোৰ গানটো ইগন'ৰ কৰিব আহক আৰু এটা ফুল চাওঁ মানে ফুলবোৰৰ কাষলৈ আহি ফুলবোৰটো আপোনালোকক দেখুৱাইছোঁ কিন্তু ইয়াৰ পৰা যিটো গোন্ধ ওলাইছে সেই গোন্ধটো কিন্তু মইহে পাইছোঁ দেই আৰু এই ফুলৰ গোন্ধ যদি আপুনি ল'ব খোজে তেতিয়াহ'লে আপুনি হৰ্ণবিল উদ্যানলৈ আহিব লাগিব খুব বেছি পইচাৰ প্ৰয়োজন নাই আপুনি আজৰি পৰত এই বিল মানে হৰ্ণবিল উদ্যানলৈ আহিব পাৰে মাত্ৰ আপুনি যদি গাড়ী লৈ আহে দুচকীয়া লৈ আহে 15 টকা এটা পৰিব পাৰ মানে প্ৰত্যেকজনে খুব ভাল লাগিব আপোনাৰ থাকি পেলাই খুব ভাল এটা অনুভৱ হ'ব এইবাৰ বন্ধুসকল আপোনালোকক লৈ আহিছোঁ মেডিচিন প্লাণ্ট হাউচ ঔষধি উদ্ভিদৰ গৃহ এই গৃহটোত মানে যিবোৰ গছ বা যিবোৰ উদ্ভিদ আমি দেখা পাম সকলোবোৰ ঔষধি গুণসম্পন্ন আৰু বহুতো গছৰ আমি নামেই নাজানো গতিকে ইয়ালৈ আহিলে কি হয় নামবোৰ গম পোৱা যায় প্ৰথমতে আপোনালোকক দেখাইছোঁ এই গছজোপা চাওক ৰূপহী থেকেৰা যিটো নাম মই থেকেৰাটো নাম শুনি থাকোঁ কিন্তু নামটো যে এইটো ৰূপহী থেকেৰা সেইটোতো নাজানো এতিয়া এই গছজোপাৰ নামটো এই গছজোপাৰ নাম হ'ল ভূই চম্পা ঠিক তেনেকৈ এইজোপা হ'ল ভূই তিতা ঠিক তেনেকৈ মোৰ অচিনাকি বহুত গছ আছে যিবোৰ গছৰ মানে লগত এখন এখন নাম ফলক ফলক লগাই থোৱা হৈছে যিবোৰ ফলকৰ নাম পঢ়ি আপুনি মই সকলোৱে ঔষধি গছবোৰৰ নাম জানিব পাৰিম তে বন্ধুসকল আপোনালোকৰো যদি আজৰি সময় পায় নিশ্চয় এবাৰ উদ্যানখনলৈ আহিব নিজৰ পৰিয়ালটোক নিজৰ ল'ৰা ছোৱালীক লৈ পেলাই আজৰি সময়কণ এই উদ্যানতে কটাব পাৰিব তে বন্ধুসকল নিশ্চয় মোৰ আজিৰ ভিডিঅ'টো চাই পেলাই মানে এই পাৰ্কখনৰ ভিডিঅ'টো চাই পেলাই নিশ্চয় ভাল পাইছে যদি ভাল পাইছে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব তে পুনৰ এটা নতুন ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ দিম বাই বাই এণ্ড জয় অসম